নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পুনৰবাৰ স্বাগতম জনাইছো আমাৰ ইউটিউব চেনেললৈ আৰু আজি আমি আলোচনা কৰিম পাষ্ট টেন্সৰ বিষয়ে তোমালোকক প্ৰেজেন্ট টেন্সৰ ভাগসমূহৰ বিষয়ে আমি আলোচনা কৰা আছে আগৰ ভিডিঅ'ত চাই লবা এতিয়া আমি আহিছো পাষ্ট টেন্সৰ ভাগসমূহলৈ পাষ্ট টেন্সৰ ভাগ হৈছে চাৰিটা প্ৰথমটো হৈছে সিম্পল পাষ্ট টেন্স দ্বিতীয়টো হৈছে পাষ্ট কন্টিনিউয়াছ টেন্স আৰু 3 নম্বৰটো হৈছে পাষ্ট পাৰফেক্ট টেন্স 4 নম্বৰটো হৈছে পাষ্ট পাৰফেক্ট কন্টিনিউয়াছ টেন্স আৰু তোমালোকক আগতে কৈ আহিছো যে পাষ্ট টেন্স হৈছে যিবোৰ কাম আমি অতীত কালত সমাপন কৰোঁ বা আগতে কৰি অহা বুজাই সেইটোৱে হৈছে পাষ্ট টেন্স এতিয়া আমি সিম্পল পাষ্ট টেন্সৰ গঠন সম্পৰ্কে আলোচনা কৰিম সিম্পল পাষ্ট টেন্সৰ গঠন তোমালোকে মনত ৰাখিবা subject plus verb past group plus object ইয়াতে মাত্ৰ simple present tense দৰেই হয় ই মাত্ৰ ইয়াত কি হয় verb past group টোৱে হয় এতিয়া আমি एग्जांपल চালে তোমালোকে বুজি পাবা মই যোৱাকালি ঘৰলৈ গৈছিলো মানে এই কামটো কেতিয়া সমাপন হৈছে যোৱাকালি সমাপন হৈ গৈছে সেইভাবে এইটো হৈছে I went to house yesterday মই কলমটো হেৰুৱালো I lost my pen ইয়াতে তোমালোকে যে প্ৰথম বাক্যটো দেখিছা I went to house yesterday ইয়াত মেইন ভার্ব আছিল গোৰ পাষ্ট গ্ৰুপ went সেইভাবে ইয়াত went হৈছে বুজি পাইছা এতিয়া নেক্সট আহিছো আমি পাষ্ট কন্টিনিউয়াছ টেন্স অৰ্থাৎ পাষ্ট কন্টিনিউয়াছ টেন্সৰ যিবোৰ বাক্য মানে বা যিবোৰ কাম আমি অতীত কালত কৰি থকা বুজাইছে অতীত যিবোৰ বাক্য আমি অতীত কালত কৰি থকা বুজাও সেইটো পাষ্ট কন্টিনিউয়াছ টেন্সত লিখা হয় ইয়াৰে তোমালোকে গঠনটো চাবা প্ৰতিটো ভাগৰে গঠনসমূহ ইম্পৰ্টেন্ট তোমালোকে এইবোৰ একেবাৰে মুখস্থ কৰি ৰাখিবা তেতিয়াহে তোমালোকৰ পিছত সহজ হ'ব এতিয়া পাষ্ট কন্টিনিউয়াছ টেন্সৰ গঠনটো সাবজেক্ট প্লাস বি ভাৰ্বৰ ওয়াজ ওয়েৰ হয় তাৰ পিছত ভাৰ্বৰ লগত আইএনজি প্লাস অবজেক্ট এতিয়া উদাহৰণলৈ মন কৰা মানুহজনে ৰাতিপুৱা কাম কৰি আছিল এইটো ৰাতিপুৱা সময় এইটো কাম ৰাতিপুৱাৰ সময়খিনিত কৰি থকা বুজাইছিল মানে কামটো কৰি আছিল তেওঁ The man was working in the morning. The man হৈছে subject ইয়াত the manৰ লগত was হয় আৰু verb হৈছে worker লগত ing in the morning কালি ৰাতিপুৱা বৰষুণ দি আছিল এইটো কাম কেতিয়া হৈছিল যোৱাকালি হৈছে যোৱাকালি বৰষুণ দি আছিল It was raining in the yesterday morning আশা কৰিছো তোমালোকে বুজি পাইছা এতিয়া নেক্সট আহিছো past perfect tense লৈ যাৰ গঠন হৈছে subject plus had plus verb past participle from plus object তোমালোকে যেতিয়া present tense পঢ়ি আছিলা তেতিয়া কি পাইছিলা have has পাইছিলা have has পাইছিলা সেই have has ৰ past ৰূপটো হৈছে had সেইভাবে ইয়াত had হৈছে আৰু verb আমাক তাতে কি পাইছিলা তোমালোকে PPV অৰ্থাৎ past participle from ইয়াতো past participle from এ হয় এতিয়া উদাহৰণলৈ মন কৰা I had finished the work মই কামটো শেষ কৰিলো ইয়াতে সাবজেক্ট হৈছে I ৰ লগত had হয় আৰু ফিনিশ ভাৰ্বৰ পৰা finished হৈছে past participle from the work টো হৈছে অবজেক্ট এতিয়া আহিছো past perfect continuous tense য'ত গঠনটো হৈছে সাবজেক্ট প্লাস বি ভাৰ্বৰ had বুলি ক'লে মুখস্থ had সাবজেক্ট প্লাস হেড বুলি মুখস্থ কৰিলে হ'ল হেডৰ লগত বিন লাগে পিছত মেইন ভাৰ্বৰ লগত আইএনজি লাগে আৰু অবজেক্ট লাগে एग्जांपलটো চাবা মই তাত এবছৰ ধৰি কাম কৰি আছিলো I had been working there for a year আগৰ তোমালোকে প্ৰেজেন্ট টেন্সত পাই আহিছিলা যে I have been working মই ইমান দিনৰ পৰা ইমান সময়ৰ পৰা ইমান সময়লৈ কাম কৰি আছিলো ইয়াতে কিন্তু কাম কৰি আছো বুজাইছিল কিন্তু এতিয়া কি বুজাইছে মই তাত ইমান বছৰ ধৰি কাম কৰি আছিলো অৰ্থাৎ কামটো শেষ হৈছে ইয়াতো ধৰি শব্দটো থাকে তেওঁলোকে শুৱনি কোঠাটো ৰং কৰি আছিল they had been painting the bedroom পিছত আহিল ফিউচাৰ টেন্সৰ ভাগসমূহ ঠিক একে ধৰণৰে ফিউচাৰ মানে তোমালোকে জানা যে ভৱিষ্যতে যেটো কাম সমাপন হ'ব সেইটো হৈছে ফিউচাৰ টেন্স ইয়াতে তোমালোকৰ প্ৰথমটো হৈছে সিম্পল ফিউচাৰ টেন্স সেকেন্ড হৈছে ফিউচাৰ কন্টিনিউয়াছ টেন্স থাৰ্ড ফিউচাৰ পাৰফেক্ট টেন্স আৰু ফোৰ্থ ফিউচাৰ পাৰফেক্ট কন্টিনিউয়াছ টেন্স ইয়াতে তোমালোকে ফিউচাৰ টেন্সত তিনিটা মনত ৰাখিলে হ'ব 4 নম্বৰটো ইমান গুৰুত্ব নাই এতিয়া আহিছো সিম্পল ফিউচাৰ টেন্সৰ গঠনলৈ
সাবজেক্ট প্লাছ বি ভাৰ্ব ফৰ শ্যাল উইল ভাৰ্বৰ প্ৰেজেণ্ট ৰূপ প্লাছ অবজেক্ট। ইয়াতে তোমালোকে এটা কথা মন কৰিবা, সদায় ফিউচাৰ টেন্সত আমি ম আৰু ব অৰ্থাৎ আমি খাম, আমি যাম, আমি কৰিম, তেওঁ আহিব, সি আহিব, দেউতা কাইলৈ আহিব, ইয়াত সদায় ম আৰু বৰে এটা সেন্টেন্স শেষ হয়। সেইবাবে ইয়াত কি হয়, তোমালোকে এতিয়া শ্যাল মানে কি বুজাইছে জানানে? ম বুজাইছে। আইৰ লগত সদায় শ্যাল হয়, মই যাম, আই গো, মই যাম, আই শ্যাল গো, তেওঁ আহিব, হি উইল কাম, এনেকুৱা হয়। মানে মই আৰু আইৰ লগত সদায় শ্যাল হয়, মনত ৰাখিবা। আই আৰু উইৰ লগত সদায় শ্যাল হয়, মনত ৰাখিবা। ঠিক তেনেকৈ অহাকালি উদাহৰণলৈ চোৱা, অহাকালি মই তোমালোকৰ ঘৰলৈ যাম, আই শ্যাল গো টু ইউৰ হোম টুমৰো। যে ইয়াতে চোৱা আই শ্যাল হৈছে, মই মানে মই যাম, আই শ্যাল গো, কলৈ যাম? টু ইউৰ হোম, তোমাৰ ঘৰলৈ, টুমৰো অহাকালি, তেওঁ অহাকালি আমাৰ ঘৰলৈ আহিব। ইয়াতে বৰে শেষ হৈছেনে? সেইবাবে হৈছে হিৰ লগত সদায় উইল হয়। উইল শব্দটো ব বুজায় যে তেওঁ আহিব, হি উইল কাম, তেওঁ আহিব, টু আৱাৰ হোম টুমৰো, তেওঁ আমাৰ ঘৰলৈ আহিব। বুজি পাইছা? এইটো চিম্পল ফিউচাৰ টেন্স। এতিয়া নেক্সট আহিছোঁ ফিউচাৰ কণ্টিনিউৱাছ টেন্স। ছাবজেক্ট প্লাছ বি ভাৰ্বৰ অৰ্থাৎ শ্যাল বি আৰু উইল বি লাগে ইয়াত, প্লাছ ভাৰ্বৰ ING প্লাছ অবজেক্ট। অহাকালি 4 বজাত মই তোমালোকৰ ঘৰত টিভি চাই থাকিম। বাক্যবিলাক মন কৰিবা কেনেকুৱা ঠাচত হৈছে। আই শ্যাল বি ৱাটছিং টিভি এট ইউৰ হোম, ৰাতি মই শুই থাকিম। আই শ্যাল বি শ্লিপিং এট 9, কামটো কৰি থাকিব কিন্তু ভৱিষ্যতেহে কৰি থাকিব, সেইবাবে ইয়াত ফিউচাৰ কণ্টিনিউৱাছ টেন্স হৈছে। নেক্সটটো হৈছে ফিউচাৰ পাৰফেক্ট টেন্স। ছাবজেক্ট প্লাছ শ্যাল হেভ আৰু উইল হেভ পাষ্ট পাৰ্টিচিপল ফ্ৰম মেইন ভাৰ্ব প্লাছ অবজেক্ট। উদাহৰণলৈ চোৱা, সূৰ্য অস্ত যোৱাৰ আগেই আমি কামটো শেষ কৰিম। কি কৰিব? সূৰ্য অস্ত যোৱাৰ আগেই কামটো শেষ কৰিব, অৰ্থাৎ উই শ্যাল হেভ ফিনিছ দ্য ৱৰ্ক বিফ'ৰ দ্য ছান ছেটছ। নেক্সট আহিছে ফিউচাৰ পাৰফেক্ট কণ্টিনিউৱাছ টেন্স, যাৰ ইমান বেছি এইটোৰ ইম্পৰ্টেঞ্চটো নাই, তথাপি তোমালোকে চাই ল'বা। ছাবজেক্ট প্লাছ বি ভাৰ্ব, শ্যাল হেভ উইল হেভ বিন ভাৰ্বৰ ING প্লাছ অবজেক্ট। বাক্যবিলাক এনেকুৱাকৈ হ'ব, তেওঁ অহাৰ আগতেই মই কিতাপ পঢ়ি থাকিম। আই শ্যাল হেভ বিন ৰিডিং দ্য বুক বিফ'ৰ হি কামছ। এনেকুৱা ধৰণৰ বাক্য হয়। তথাপি ইয়াৰ এনেকুৱা ধৰণৰ বাক্যৰ আমি বিশেষ প্ৰয়োজনীয়তা নেদেখোঁ, তথাপি তোমালোকে জানি থ'বা। আজিলৈ আহিছোঁ এইখিনিয়ে। ইয়াৰে টেন্সৰ যিমানবিলাক ভাগ আমি পালোঁ আৰু গঠনসমূহ পালোঁ, এই সকলোবোৰ তোমালোকে মনত ৰাখি থ'বা। গঠনবোৰ জানিলেহে তোমালোকে এটা বাক্য লিখিব পাৰিবা, লগতে টেন্স কাৰেকশ্যন কৰিব পাৰিবা, লগতে তোমালোকে ট্ৰেন্সলেশ্যনো কৰিব পাৰিবা। আজিলৈ আহিছোঁ। যদি কিবা ইয়াতে বুজি পোৱা নাই কমেণ্ট বক্সত কমেণ্ট কৰি সুধিবা। নেক্সট ভিডিঅ'ত আমি টেন্স কাৰেকশ্যনৰ এখন লিষ্ট অতি সহজে জানিব পৰাকৈ টেন্স কাৰেকশ্যনৰ লিষ্ট এখন পঢ়িম আৰু তাৰ পৰা তোমালোকে সহজতে বুজিবলৈ সক্ষম হ'বা বুলি মই আশা ৰাখিছোঁ। আজিলৈ আহিছোঁ। নমস্কাৰ। আমাৰ চেনেলটো ভাল পাইছে যদি লাইক কৰিবা, ছাবস্ক্ৰাইব কৰিবা আৰু নিজৰ বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবা। ধন্যবাদ।